আছে আজি কি আছে মাখানাত আজি মাংস আৰু মাছ কণী আৰু মটন মটন হেল্লো এভরিওয়ান আপোনালোক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলত আজি ইংৰাজী নৱবৰ্ষৰ শেষটো দিন 31 ডিসেম্বৰ সকলোৱে পাৰ্টি কৰিব এনজয় কৰিব কিন্তু যেতিয়ালৈকে এজন নিবনুৱাই ছেটেল নহয় তেতিয়ালৈকে জানে সেই প্ৰেছাৰটো কি এই হেডেকটো কি বছৰ বাঢ়ি গৈ থাকে যিমানে হেডেকটো বাঢ়ি যায় থাকে সেইবুলি কি এনজয় নকৰিম নেকি এনজয় কৰিমেই হয়নে নহয় গাইজ চাওক আমি প্ৰত্যেকটো দিন এনজয় কৰি যাব লাগে কাৰণ যিমান ডিপ্ৰেশ্যনত থাকিব সিমানে কি হয় টেনশ্যন বাঢ়ি যায় সিমানে বেছি তাৰমানে হেপিনেছবিলাক গুচি যায় কাৰণ আজি আছোঁ কালি কিবা এটা হৈ যাব হয়নে নহয় তো সেইবুলি তো সেইকাৰণে দিনটো প্ৰত্যেক দিনে আজিৰ দিনটো আজিৰ নিচিনা এনজয় কৰিব লাগে তো আজি আমি 31 ডিচেম্বৰত হাউলিত নাই প্ৰত্যেকবাৰে হাউলিত থাকোঁ কিন্তু এইবাৰ হাউলিত নাই যিহেতু আমাৰ নতুন ঘৰ ছয়গাঁৱত বনাইছে তো ইয়াতে আজি সেই কৰিম 31 ডিচেম্বৰৰ খানাটো খাম তো মামাহঁত সকলোবিলাক ওচৰতে আছে সকলোবিলাকে খাম আৰু এনজয় কৰিম তো এনেই সৰু ব্লগ এটা বনাইছোঁ আজি আপোনালোকে চাব এইটো ভিডিঅ' মই কালিহে আপলোড দিম 1 জানুৱাৰীত 2022 তাতে আপলোড দিম আজি বনাই আছোঁ আজি 31 ডিচেম্বৰৰ দিনা তো ভিডিঅ'টো আপোনালোকে চাব আৰু বাছ এটা ফেমিলি ব্লগ হ'ব এইটো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব তো ব্লগ এতিয়া আয়োজনখিনি চাওক ব্লগ আৰু ইংৰাজী নৱবৰ্ষৰ আপোনালোকক বহুত বহুত শুভকামনা জনালোঁ সকলোৱে সুস্থ থাকক সবল থাকক আৰু লগতে নিজৰ নিজৰ জীৱনত সফল হৈ যাওক সেইখিনি বিচাৰোঁ আৰু ময়ো আপোনালোকক ভাল ভাল ভিডিঅ' দিব চেষ্টা কৰি যাম আপোনালোকে ছাপোৰ্ট কৰিলে মই আগবাঢ়ি যাব পাৰিম আৰু আজিৰ দিনটো সকলোৱে এনজয় কৰক আৰু লগতে কৰোণা মহামাৰী এইবিলাক যাতে আৰু কেতিয়াও বেমাৰ নহয় 2022 এক কবিপৰ্বৰ নহয় ভালে কুশলে যায় সকলোৰে বাবে সেইখিনি বিচাৰোঁ বাকী আজি পূৰা এনজয় কৰক দে মাৰ জলদি যাব লাগে এয়া হোম থিয়েটাৰ ৰেডি হৈ গৈছে আমাৰ এতিয়া ব্লগ মানে খানাটো খোৱাৰ কথা আছিল আমাৰ ঘৰত কিন্তু লোকেশ্যনটো চেঞ্জ হ'ল সেইকাৰণে গুঞ্জনহঁতৰ ঘৰত যাই আছোঁ এতিয়া ব্লগ আৰু এয়া ফাইনেলি গুঞ্জনহঁতৰ ঘৰ আহি পালোঁ পূৰা আয়োজন চলি আছে এয়া চব পূৰা তম্বু টানি দিছে একদম ৰাতি কি কি হৈ আছে মই চববিলাক দেখাই আছোঁ ইয়াতে ফাইনেলি এতিয়া আয়োজন চলি আছে চাওক এয়া দেউতা আৰু এয়া হ'ল বৌ সেয়া মামী আৰু এয়া বা এয়া মামী আৰু এয়া আমাৰ মা এতিয়া দালি বহাই দিছে আৰু এয়া কি আলু আৰু এতিয়া কি ফেচবিন আৰু এয়া মচলা ৰেডি আৰু ভিতৰত আছে মচলা বটি আছে দেখাই আছোঁ এয়া এয়া ভণ্টি পম্পি আৰু এয়া হ'ল গুণগুণ গুণগুণ কি খাবা খানা খাবা হা গুণগুণে খানা খাব আৰু ইয়াতে আছে আছে মোৰ লগত প্ৰিয়ম মাছৰুম খুলি দিয়া হাই কৈ দিয়া এবাৰ প্ৰিয়ম আমাৰতো দেখি ইয়াকতো দেখিয়ে থাকে বাদ দিয়ক ইয়াক গুঞ্জন খানা বনোৱা হোৱা নাই এতিয়া বনাই আছে আৰু আমাৰ কাৰণে স্পেচিয়েলি চাহ বনাই আছে এয়া ভণ্টি বৰষা স্পেচিয়েলি চাহ বনাই আছে আমাৰ বৰষা ৰাণী বিষয়া নহয় কিন্তু চাহ বনাই আছে দে মাজকে বান চাহ ব'লক এতিয়া আগল গৈ কিনি চাওঁ কি কৰি চাওঁ কিছু নহ'লে কিন্তু টেষ্টি নালাগে ককাইদেউ লৈ যাওক এইটো অলপ বেছিকে বহো আৰু এয়া ভাজি হৈ গ'ল ভাজি হ'ল ভাজি হৈ আছে আৰু এয়া মামী হ'ল আৰু এই মাইনাক চাওঁ মাইনাৰে খাব আজি তুমিও খাবা না খানা যি ঠাণ্ডা জুই নোপোৱালে নহ'বই সেইকাৰণে আমি চবে জুই পুৱাই আছোঁ এতিয়া ভাত খাম আৰু লাহে লাহে চব খাব ৰেডি গোটেইবিলাক এয়া আমাৰ গুণগুণ গুণগুণ ৰেডি গুণগুণ অ' গুণগুণ এয়া শাৰী পাতি বহিছে চববিলাক আমি একেলগে খাওঁ একেলগে খোৱাৰ মজাই বেলেগ গাইছ আৰু এয়া আমাৰ বিলাই আছে আমাৰ মাই মাংস চাওক ময়ো বহু ৰবক ভোক লাগছে বিৰাট
কেনে আছে দেউতা একদম মজা বউ কেনে আছে ভাই জিতুদা কেনে আছে মজা দেও খাই লও দেও এতিয়া বাৰটা বাজিল হ্যাপি নিউ ইয়ার তো ভিডিওটো ইয়াতে হেক কৰো আমাৰ খানা খোৱা হৈ গল এতিয়া হ্যাপি নিউ ইয়ার ককাই দে কৈ আছে হ্যাপি নিউ ইয়ার হ্যাপি নিউ ইয়ার এতিয়া আমি সববিলা ঘৰত যাম এই 2022 টো সকলোৰ বাবে ভালে কুশলে যাওক আৰু ইংৰাজী নৱবৰ্ষৰ সকলোকে শুভেচ্ছা জনালোঁ হ্যাপি নিউ ইয়ার আৰু ভিডিওটো চাই যদি ভাল পাইছে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগতে 2021 যেনেকে সাপোর্ট কৰিছে 22 যেনেকে সাপোর্ট কৰি যাব আপোনালোকৰ সাপোর্টৰ বহুত প্ৰয়োজন মোৰ লগ পাম নেক্সট ভিডিওত তেলকে বাই বাই থ্যাংক ইউ সো মাচ ফর ওয়াচিং এতিয়া আমি আৰম্ভ কৰো নে কি কয় আছে নাকি